মই এতিয়া এই ৰঙালাও আজি কাটিং কৰিছোঁ, এক নম্বৰ এই ওৱান জি কাটিং কৰিছোঁ আজি। এয়া ৰঙালাও আগ ওৱান জি কাটিং কৰিছোঁ। ইয়াৰ পিছতে মই টু জি কাটিং কৰিম, টু জি থ্ৰী জি কাটিং কৰিম। এতিয়া ওৱান জি কাটিং কৰিছোঁ। এয়া আগ লাগে যদি কোনোবাই ল'ব পাৰিব, এয়া মই বজাৰত বিকিম। ওৱান জি কাটিং, এইটো হৈছে ওৱান জি কাটিং। মই ইয়াৰ পিছতে আকৌ থ্ৰী জি আৰু টু জি কাটিং কৰিম। এইটো হৈছে ওৱান জি কাটিং। আৰু বহুত আছে, আজি বেছি কাটিং নকৰোঁ, আজি কেইটামান কাটিং কৰিছোঁ। প্ৰায় ইয়াত 1100 জোপা মোৰ ৰঙালাও খেতি আছে। 5 বিঘা মাটিত, 5 বিঘা নহয় যেনিবা 4.5 বিঘামান হ'ব, ইমান মাটিত কমপ্লিট কৰি থৈছোঁ ৰঙালাও খেতি কৰিছোঁ। এতিয়া ইয়াত এতিয়া টু জি ওৱান জি অ'কে ওৱান জি কাটিং চলি আছে। ইয়াৰ পিছতে টু জিলৈ অলপ সময় লাগিব, অপেক্ষা কৰিব লাগিব। এয়া হৈছে ওৱান জি কাটিং। হেৰিত তাৰমানে গছত মই হেৰিকৈ 3 জোপাকৈ ৰুইছোঁ। 3 জোপা বহুতে বাৰু হেৰি কৰিছে, তাৰপিছত কলিও পেলাইছে, এতিয়া কলি ধৰিছে। এতিয়া কলি হৈছেগৈ আৰু, এইফালে মাজত কলি হৈছেগৈ ক'ৰবাত ক'ৰবাত। এয়া ঠিক আছে, ওৱান জি কাটিং। তাৰপিছতে এইখিনিতে নিগনি সোমাইছে, কিন্তু নিগনি সোমাইছে, নিগনি বছ এয়া হ'ব নেকি। ইমানতে আজি মই ওৱান জি কাটিং কৰি লওঁ। কাইলৈ এই গোটেইকেইটা কাটিব লাগিব কাইলৈ। আজি এতিয়া সন্ধিয়া পৰত সময়টো অলপ কম হৈছে। এয়া হেৰিৰ পৰা বড়ো খেতিৰ পৰা অলপ দেৰিকৈ আহিলোগৈ। বড়ো ধানৰ খেতিও কৰিছোঁ। বছ হ'ব নেকি, আজি ইমানতে ৰাখক নেকি, বেছি কাটিং নকৰোঁ আৰু দে, কাৰণ সেইকেইটা বিকি ল'ব লাগিব। ধৰা হ'ব, ইয়াতো ওলাবা।